नमस्कार सानी टेक्नोलॉजी यूट्यूब चैनल और दर्शक ककल लई मय सानी आपनालुक सकलके पुनरबार स्वागतम जनाइसु दर्शक ककल आज रातिपो आपनालुकर बारे बहुकेटा गुरुत्वपूर्ण खबर जुगुत होइसे गुटेकेटा खबरे आपनालुकर बारे बहुते गुरुत्वपूर्ण सम्पूर्णके साथिकिबो भिडियोटो लपो स्किप नकराके दर्शक ककल इतेले जदि भिडियोटो लाइक करा नाय प्लीज एटा लाइक करि आमाक उत्साहित करिबो आपनालुकर एटाटा लाइक आमाक भिडियो बनाबोले उत्साह जुगाय लगते चैनलटो जदि तलके सब्सक्राइब करा नाय तलत थका जंतु सब्सक्राइब बटन आसे ताते क्लिक करि सब्सक्राइब करि साइडत थका जदि बेल आइकन आसे प्रेस करि অল অপশনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰ সমূহ পাই থাকিবলে দৰ্শকসকল আহক ভিডিঅটো আৰম্ভ কৰোঁ দৰ্শকসকল এই মুহূৰ্তত এই পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ আপোনাৰ এটা অভিযোগত হেৰুৱাব লাইচেন্স চাউল কেৰাচিন আদিত কেলেংকাৰী হৈছে যদি পোনপটীয়াকৈ চৰকাৰক ফোন কৰক দুটাকৈ নম্বৰ মুকলি কৰিছে হিমন্ত চৰকাৰে এই মুহূৰ্তত সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক দি আছে এটা ডাঙৰ খবৰ ৰেচন কাৰ্ডৰ দুৰ্নীতি ৰুধিবলৈ মুকলি কৰি দিয়া হৈছে দুটাকৈ ফোন নম্বৰ বি এছ এন এল গ্ৰাহকৰ বাবে 1967 নম্বৰত কল কৰিব অভিযোগ দাখিল কৰিবৰ বাবে আৰু অন্য গ্ৰাহকসকলে ফোন কৰক 1800-345-3611 নম্বৰত ফোন কৰক নতুবা পোনপটীয়াকৈ অভিযোগ দিয়ক উপায়ুক্তক মহকুমাধিপতি বা যোগান বিভাগকো অভিযোগ দিব পাৰিব সকলোৱে যদি অভিযোগ শুদ্ধ প্ৰমাণিত হয় তেন্তে অনুজ্ঞাপত্ৰ বাতিল হ'ব সুলভ মূল্যৰ দোকানৰ অৰ্থাৎ সুলভ মূল্যৰ দোকানৰ লাইচেন্স বাতিল কৰা হ'ব যদি শুদ্ধ প্ৰমাণিত হয় তেনেহ'লে তেওঁৰ লাইচেন্স বাতিল কৰা হ'ব এই কথা খুদ যোগান মন্ত্ৰী ৰঞ্জিত দাসে এই কথা প্ৰকাশ কৰিছে ৰেচন কাৰ্ডৰ দুৰ্নীতি ৰুধিবলৈ মুকলি কৰি দিয়া হৈছে দুটাকৈ ফোন নম্বৰ যিসকল বি এছ এন এল গ্ৰাহকে কল কৰিব পাৰিব অৰ্থাৎ কল কৰি অভিযোগ দাখিল কৰিব পাৰিব 1967 নম্বৰত অথবা অন্য গ্ৰাহকসকলে ফোন কৰক 1800-345-3611 নম্বৰত ফোন কৰি অভিযোগ দিয়ক ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে মূল্যায়ন নীতিক লৈ বিভ্ৰান্তি সৃষ্টি কৰাৰ অভিযোগ শিক্ষামন্ত্ৰী ৰণুজ পেগুৰ অপপ্ৰচাৰত বিচলিত নহ'বলৈ ছাত্ৰ ছাত্ৰীক আহ্বান জনাইছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে হাইস্কুল শিক্ষান্ত আৰু হাই মাদ্ৰাছা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মূল্যায়ন নীতি ঘোষণা কৰাৰ পাছতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পাছত মুখ খুলিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে মূল্যায়ন নীতিক লৈ একাংশ লোকে বিভ্ৰান্তিৰ সৃষ্টি কৰিব বিচৰা বুলি ছ'চিয়েল মিডিয়াত মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে মন্ত্ৰী ৰণুজ পেগুৱে লিখিছে একাংশ লোকে হাইস্কুল শিক্ষান্ত হাই মাদ্ৰাছা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মূল্যায়ন সন্দৰ্ভত বিভ্ৰান্তি সৃষ্টি কৰাৰ চেষ্টা অব্যাহত ৰাখিছে অতিমাৰ ফলত আমি এই মূল্যায়ন পদ্ধতি গ্ৰহণ কৰিবলগীয়া হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলৰ মূল্যৱান শিক্ষাবৰ্ষ নষ্ট নহয় আনহাতে ফলাফল পাব চাকৰি নাপাব বুলি যি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে সেই সন্দৰ্ভত মন্ত্ৰী ৰণুজ পেগুৱে কৈছে যে আইনী বাধ্যবাধকতাৰ আশংকা কৰি চৰকাৰে এই পন্থা অৱলম্বন কৰিবলগীয়া হৈছে তেওঁ লিখিছে ৰাজ্য চৰকাৰ যিসমূহ চাকৰিৰ বাবে যোগ্যতা নিৰূপণৰ বাবে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকৰ নম্বৰ ধৰা হয় তাৰ বাবেহে বিশেষ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব কিছু আইনী বাধ্যবাধকতা আশংকা কৰি এই পন্থা অৱলম্বন কৰিবলগীয়া হৈছে মই ছাত্ৰ ছাত্ৰীসকলক অপপ্ৰচাৰ বিচলিত নহ'বলৈ অনুৰোধ জনালোঁ এই কথা মন্তব্য কৰিছে শিক্ষামন্ত্ৰী ৰণুজ পেগুৱে ইয়াৰ লগতে দৰ্শকসকল তিনি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ অখিল গগৈক আদৰণি জনাবলৈ আহি বিপদত সমৰ্থক থানাত সোমাব লগা হ'ল বহু সমৰ্থক অখিল গগৈক আদৰণি জনাবলৈ আহি বিপদত সমৰ্থক থানাত সোমাব লগা হ'ল বহু সমৰ্থক 11খন বাহনসহ সমৰ্থকক ভৰালে জেলত আন্তঃজিলা যাতায়ত কোভিড প্ৰট'কল ভংগ কৰাৰ অভিযোগ উত্থাপন হৈছে অখিল গগৈক আদৰণি জনাবলৈ তিয়কৰ হাঁহচৰাত সমবেত হৈছিল বহু সমৰ্থক অৰ্ধশতাধিক সমৰ্থকক আটক কৰে তিয়ক আৰক্ষীয়ে আইন উলংঘাকাৰী সমৰ্থকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে আৰক্ষী কৰ্তৃপক্ষই ইয়াৰ লগতে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ কৃষকক কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব 15 লাখ টকা কোনে কোনে লাভ কৰিব এই ধন লাভৰ বাবে কেনেকৈ কৰিব আবেদন দেশৰ কৃষকক কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব 15 লাখ টকা কৃষকসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ এই মুহূৰ্তত প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধিৰ অধীনত প্ৰদান কৰা হ'ব 15 লাখ টকা পি এম কিষাণৰ এফ পি অ' আঁচনিৰ অধীনত দিয়া হ'ব এই ধন কৃষকসকলক আৰ্থিকভাৱে সহায়ৰ বাবে এই পদক্ষেপ হাতত তুলি লোৱা হৈছে নতুন ব্যৱসায় অথবা স্বাৱলম্বী হ'বলৈ 15 লাখ টকা দিয়াৰ লক্ষ্য চৰকাৰৰ দেশৰ কৃষকক কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰিব 15 লাখ টকা
কৃষকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ভাল খবৰ। কেনেকৈ লাভ কৰিব এই ধন? ফাৰ্ম উৎপাদক সংগঠক প্ৰদান কৰা হ'ব, সংগঠনক প্ৰদান কৰা হ'ব 15 লাখ টকা। 11জনীয়া কৃষকৰ গোটক দিয়া হ'ব এই ধনৰাশি। আৰু লগতেই 11জন কৃষক একত্ৰিত হৈ গঠন কৰিব লাগিব এটা গোট। এই গোটকে 15 লাখ টকা প্ৰদানৰ লক্ষ্য চৰকাৰৰ। আৰু বৰ্তমানেও পঞ্জীয়ন আৰম্ভ হোৱা নাই এই আঁচনিৰ। শীঘ্ৰেই কেন্দ্ৰীয় চৰকাৰে জাৰি কৰিব জাননী। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে দীৰ্ঘদিনৰ বিৰতিত চলচ্চিত্ৰ গৃহ খোলাৰ অনুমতি, অৰ্থাৎ চিনেমা হল গৃহ খোলাৰ অনুমতি দিয়া হৈছে আনলকৰ অংশৰূপে উত্তৰ প্ৰদেশ চৰকাৰৰ এই সিদ্ধান্ত। দীৰ্ঘদিনৰ বিৰতিত চলচ্চিত্ৰ গৃহ খোলাৰ অনুমতি প্ৰদান কৰা হৈছে। পূৰ্বৰ দৰে ৰূপালী পৰ্দাত উপভোগ কৰিব পাৰিব চিনেমা। আনলকৰ অংশৰূপে উত্তৰ প্ৰদেশ চৰকাৰৰ এই বৃহৎ সিদ্ধান্ত। 5 জুলাইৰ পৰা কোভিড বিধি মানি মাল্টিপ্লেক্স খোলাৰ অনুমতি প্ৰদান কৰা হৈছে। লগতে জিম আৰু ষ্টেডিয়ামসমূহ খোলাৰ অনুমতি প্ৰশাসনৰ। গ্ৰামাঞ্চলত হেল্থ ATM খোলাৰ সিদ্ধান্ত উত্তৰ প্ৰদেশ চৰকাৰৰ। দীৰ্ঘদিনৰ বিৰতিত চলচ্চিত্ৰ গৃহ খোলাৰ অনুমতি প্ৰদান কৰা হৈছে। পূৰ্বৰ দৰে ৰূপালী পৰ্দাত উপভোগ কৰিব পাৰিব চিনেমা হল। আনলকৰ অংশৰূপে উত্তৰ প্ৰদেশ চৰকাৰৰ এই সিদ্ধান্ত। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। 4 জিলাত সংক্ৰমণ বৃদ্ধি, নতুন SOP আৰু অধিক কঠোৰ হ'ব নীতি নিয়ম। বহু জিলাত বৃদ্ধি হ'ব কণ্টেইনমেণ্ট জ'ন। এই মুহূৰ্তত ছানী টেকন'লজি ইউটিউব চেনেলৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ। গোলাঘাটত বৃদ্ধি কৰোণা ভাইৰাছৰ সংক্ৰমণ। বৃহস্পতিবাৰে 335গৰাকী লোক আক্ৰান্ত হয় মহামাৰী কৰোণা ভাইৰাছত। আৰু তাৰ লগতে বোকাখাত মহকুমাত এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট ঘোষণা কৰিছিল প্ৰশাসনে। কণ্টেইনমেণ্ট ঘোষণা কৰাৰ পাছতো কমা নাই আক্ৰান্তৰ সংখ্যা। বোকাখাত মহকুমাত কণ্টেইনমেণ্টৰ সময়সীমা বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা হৈ পৰিছে। ইতিমধ্যে বোকাখাতৰ কোভিড আক্ৰান্তৰ তথ্য প্ৰদান কৰা হৈছে মুখ্যমন্ত্ৰীক। বহুকেইটা অঞ্চল মাইক্ৰ কণ্টেইনমেণ্ট জ'ন হিচাপে চিহ্নিত হৈছে। মাইক্ৰ কণ্টেইনমেণ্ট জ'নৰ লোকক প্ৰশাসনে যোগান ধৰিব খাদ্য সামগ্ৰী। আমি ছানী টেকন'লজি ইউটিউব চেনেলৰ দৰ্শকসকলক পুনৰবাৰ জনাব বিচাৰিছোঁ এটা ডাঙৰ খবৰ। গোলাঘাটত বৃদ্ধি কৰোণা ভাইৰাছৰ সংক্ৰমণ। বৃহস্পতিবাৰে 335গৰাকী লোক আক্ৰান্ত হয় মহামাৰী কৰোণা ভাইৰাছত। বোকাখাত মহকুমাত এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট ঘোষণা কৰিছিল প্ৰশাসনে। কণ্টেইনমেণ্ট ঘোষণা কৰাৰ পাছতো কমা নাই আক্ৰান্তৰ সংখ্যা। বোকাখাত মহকুমাত কণ্টেইনমেণ্টৰ সময়সীমা বৃদ্ধিৰ পূৰ্ণ সম্ভাৱনা। ইতিমধ্যে বোকাখাতৰ কোভিড আক্ৰান্তৰ তথ্য প্ৰদান কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। বহুকেইটা অঞ্চল মাইক্ৰ কণ্টেইনমেণ্ট জ'ন হিচাপে চিহ্নিত হৈছে। মাইক্ৰ কণ্টেইনমেণ্ট জ'নৰ লোকক প্ৰশাসনে যোগান ধৰিব খাদ্য সামগ্ৰী। 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। বিল নিদিয়া লোকৰ ঘৰত আৰম্ভ হৈছে বিদ্যুৎ কৰ্তন। ঘৰে ঘৰে অভিযান বিভাগৰ, শীঘ্ৰেই পৰিশোধ কৰক বিল। আৰম্ভ হৈছে বিদ্যুৎ কৰ্তন অভিযান। বিদ্যুৎ বিল আদায় নিদিয়া উপভোক্তাৰ বিদ্যুৎ সংযোগ কৰ্তন কৰিছে বিভাগে। দলগাঁৱত মাৰাথন অভিযান বিভাগৰ। দলগাঁও, খাৰুপেটীয়া, বেছিমাৰী আদি অঞ্চলত বিদ্যুৎ কৰ্তন অভিযান। খাৰুপেটীয়া সংমণ্ডলৰ 62,000 গ্ৰাহকৰ 12,000 গ্ৰাহকে দিছে বিল। বাকী বিল নিদিয়া উপভোক্তাৰ বিদ্যুৎ কৰ্তন কৰিছে বিভাগে। ভিতৰুৱা গ্ৰাম্যাঞ্চলত এতিয়া বহুতেই চুৰি কৰি আহিছে বিদ্যুৎ। বিদ্যুৎ চুৰি কৰা লোকৰ বিৰুদ্ধে দাখিল কৰা হৈছে এজাহাৰ। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মাতৃক ডিঙি চেপি হত্যা কৰিলে পল্লৱে, অৰ্থাৎ নিজ পুত্ৰই। মাতৃক খোৱাপাতিতে নিঃসংগভাৱে হত্যা কৰিলে নিজ পুত্ৰই। এই মুহূৰ্তত জঘন্য ঘটনা সংঘটিত হৈছে ৰহাৰ ধেমাজি গাঁৱত। শুই থকা অৱস্থাতে ডিঙি চেপি ধৰে মাতৃক। হত্যাকাৰী পুত্ৰৰ নাম পল্লৱ শইকীয়া। মাতৃক হত্যা কৰা বুলি চাঞ্চল্যকৰ ভাষ্য দিয়ে পিতৃৰ আগত ৰহাৰক্ষীক। খবৰ দিয়ে পৰিয়ালে। অভিযুক্ত পুত্ৰক আটক কৰে আৰক্ষীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মৃতদেহৰ লগত কৰিছিল ধৰ্ষণ। আৰক্ষীৰ গুলীত আহত হৈ এতিয়া চিকিৎসাধীন নৰপিখাচ পাঠা। বিগত মাহৰ 20 জুনত মৰিগাঁৱত সংঘটিত হৈছিল এক জঘন্য ঘটনা, বৰ্বৰ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ ঘটনা। মৰাপাটৰ মাজৰ পৰা উদ্ধাৰ হৈছিল এটি 9 বছৰীয়া শিশুৰ মৃতদেহ। পিছত এই ঘটনাৰ লগত জড়িত সৈয়দ আলী উৰ্ফে পাঠাক গ্ৰেপ্তাৰ কৰা হৈছিল। গ্ৰেপ্তাৰ পিছতেই পাঠাই দিছিল এই বৰ্বৰ ঘটনা বিস্ফোৰক স্বীকাৰোক্তি। 9 বছৰীয়া কণমানিটোৱে সৈয়দৰ ঘৰত জামুন আনিবলৈ গৈছিল আৰু তেতিয়াই নৰপিখাচটোৱে শিশুটিক প্ৰথমে ডিঙি চেপি হত্যা কৰে আৰু পিছত মৃতদেহটোৰ লগত ধৰ্ষণ কৰে। ধৰ্ষণৰ পিছতেই পাখানটোৱে মৃতদেহটো পেলাই থৈ আহিছিল মৰাপাটৰ খেতিৰ মাজত। উল্লেখ্য যে ইয়াৰ পূৰ্বেও সৈয়দে
আৰু বিভিন্ন ধৰণৰ জঘন্য কাণ্ড সংঘটিত কৰিছিল। ইয়াৰ পিছতেই আজি পুৱতি নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ অৰ্থাৎ ছৈয়দৰ দুয়োখন ভৰিত গুলী মাৰি আহত কৰে। অপৰাধস্থলীলৈ লৈ যোৱাৰ সময়ত ছৈয়দে পলাবলৈ চেষ্টা কৰোঁতেই আৰক্ষীয়ে গুলিয়াইছিল পাখানটোক। বৰ্তমান GMCHত চিকিৎসাধীন হৈ আছে পাখানটো। এই সন্দৰ্ভত GMCHৰ অধীক্ষক অভিজিৎ শৰ্মাই কয় যে দুয়োখন ভৰিতে ছৈয়দৰ গুলী লাগিছে, বৰ্তমান তেওঁ সুস্থ আছে আৰু সংকটমুক্ত, কিছু সময় পিছতে তেওঁক ৰিলিজ দিয়া হ'ব। ইয়াৰ লগতে দৰ্শকসকল, ছয় নম্বৰ খবৰটি হৈছে এটা ভাল খবৰ। LPG চিলিণ্ডাৰ পাব 900 টকা ৰেহাই। সোনকালে পৰীক্ষা কৰক এই অফাৰ। LPG গেছ চিলিণ্ডাৰ এই মাহৰ 1 জুলাইৰ পৰা ব্যয়বহুল হৈ পৰিছে। দিল্লীত LPG চিলিণ্ডাৰ মূল্য 834.50 পইচালৈ বৃদ্ধি পাইছে। ইফালে যদি আপোনাৰ এটা ভাল সুযোগ আছে য'ত আপুনি সস্তীয়াকৈ LPG গেছ চিলিণ্ডাৰ পাব, এই অফাৰটো পে'টিএমৰ পৰা য'ৰ পৰা আপুনি বুকিঙত 900 টকা কেশ্ববেক প্ৰাপ্ত কৰিব পাৰে। ইয়াৰ উপৰিও পে'টিএমে যদি সুবিধা প্ৰৱৰ্তন কৰিছে যাৰ জৰিয়তে ব্যৱহাৰকাৰীসকলে কেইবা ঘণ্টাৰ বুকিঙৰ পিছতো আন প্লেটফৰ্মৰ পৰা পৰিশোধ কৰিব পাৰে। 900 টকা কেনেকৈ পাব? কোম্পানীৰ মতে যদি আপুনি প্ৰথমবাৰ বাবে LPG চিলিণ্ডাৰ বুক কৰি আছে, আপুনি 3টা চিলিণ্ডাৰ বুক কৰিলে 900 টকা ঘূৰাই পাব পাৰে। প্ৰথমবাৰৰ বাবে ব্যৱহাৰকাৰীসকলে পে'টিএম ফাষ্ট পইণ্টটো পাব। এই পইণ্টবোৰ ৱালেট বেলেঞ্চ ৰিডিম কৰিবলৈ ব্যৱহাৰ কৰা হ'ব। বুকিং কৰাৰ 24 ঘণ্টাৰ ভিতৰত আপুনি কেশ্ববেকৰ ক্ৰেডিট কাৰ্ড পাব। এই ক্ৰেডিট কাৰ্ডখন 7 দিনৰ ভিতৰত ব্যৱহাৰ কৰিব লাগিব। যদি আপুনি সেই সময়ত ক্ৰেডিট কাৰ্ডখন খুলিব নোৱাৰে, আপুনি ইয়াক কেশ্ববেক আৰু অফাৰ শাখাত খুলিব পাৰে। তাৰ লগতে দৰ্শকসকল, পে'টিএম এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি একাউণ্ট এটা বনাই ল'ব লাগিব আপুনি প্ৰথমে। তাৰপিছতে পে'টিএমত শ্ব' মোৰত ক্লিক কৰক, ৰিচাৰ্জ আৰু পে' বিলত ক্লিক কৰক, তাৰপিছতে বুক কেক চিলিণ্ডাৰত ক্লিক কৰক, আপোনাৰ গেছ প্ৰভাইডাৰৰ নাম বাছনি কৰক, আপোনাৰ মোবাইল নম্বৰ বা LPG ID অন্তৰ্ভুক্ত কৰক। ইয়াৰ পিছত পে'মেণ্ট আপুনি কৰিব লাগিব। ইয়াৰ পিছত স্কেট কাৰ্ড আহিব, সেই স্কেট কাৰ্ডখনৰ পৰা আপুনি 900 টকা কেশ্ববেক পাব।